একালৰ বন্ধু ৰকিবুল হুছেইনক সামগ্ৰী উপহাৰ দিলে নেকি মুখ্যমন্ত্ৰীয়ে? নবগঠিত উপজিলাৰ পিছতেই সামগ্ৰী বাকীৰ মাজত এই প্ৰশ্নই ক্ৰিয়া কৰিছে। কাৰণ সামগ্ৰীৰ নামটোহে থাকিল, সামগ্ৰীৰ উপজিলাৰ অধিকাংশ অঞ্চলেই বৰ্তমান হ'ব ৰূপহীৰ অন্তৰ্গত। নবগঠিত সামগ্ৰী উপজিলাক লৈ এতিয়া এনে প্ৰশ্নৰেই সৃষ্টি হৈছে। কাৰণ বৰ্তমানৰ সামগ্ৰী উপজিলাৰ পৰা বাদ পৰিল সামগ্ৰী চহৰ। সামগ্ৰীৰ সলনি বৰহমপুৰ সমষ্টিৰ অধীনস্থ হ'ল সামগ্ৰী চহৰৰ লগতে মূল সামগ্ৰী অঞ্চল। পিছে নৱগঠিত উপজিলাৰ সকলো চৰকাৰী কাৰ্যালয় হ'ব সামগ্ৰীৰ পৰা বহু নিলগত। তাক লৈ সামগ্ৰীৰ দল সংগঠনৰ লগতে স্থানীয় ৰাজ্যৰ মাজত অসন্তুষ্টিৰ সৃষ্টি হৈছে। সামগ্ৰীবাসীৰ দাবী, সমষ্টি সলনি হ'লেও সকলো চৰকাৰী কাৰ্যালয় স্থাপন কৰা হওক সামগ্ৰী চহৰত। এই সামগ্ৰী মূল অঞ্চলটোৰ পৰা এই উপজিলা ঘোষণাৰ লগে লগে কেতবোৰ অফিচ কছাৰী কিন্তু দূৰণি অঞ্চললৈ লৈ যোৱা আমি দেখিবলৈ পাইছিলোঁ। সেই ঘটনাটোক কিন্তু এজন সচেতন সামগ্ৰীয়া হিচাপে কিন্তু আমি তীব্ৰ বিৰোধিতা কৰিছোঁ। সামগ্ৰী অফিচ কছাৰীসমূহ কিন্তু সামগ্ৰীতে থাকিব লাগিব, আমাৰ স্পষ্ট কথা। সমষ্টি নিৰ্ধাৰণ হওক, তাৰ ক্ষেত্ৰত ক'বলৈ আমি একো নাযাওঁ। ৰাজনৈতিকভাৱে কোনোবাই কিবা কৰি আছে সেইখিনি কৰি, কিন্তু সামগ্ৰীৰ মান, সামগ্ৰীৰ গ্লানি নোহোৱাকৈ সামগ্ৰী যিদৰে আগৰ ৰূপত আছিল সেইদৰে যাতে সামগ্ৰীখন থাকক আৰু যাতে সৰ্বাংগ সুন্দৰ সামগ্ৰী হওক তাকে আমি বিচাৰোঁ। পূৰ্বৰ সামগ্ৰীৰ সকলো খিলঞ্জীয়া জনবসতি প্ৰধান অঞ্চল বৰহমপুৰ সমষ্টিৰ অধীনলৈ স্থানান্তৰিত কৰাত সামগ্ৰীৰ পাছপাৰৰ বিধায়ক ৰকিবুল হুছেইনৰ মুখত হাঁহি বিৰিঙাৰ সমান্তৰাল হৈ ৰাইজৰ মাজতো প্ৰশ্নৰ সৃষ্টি হৈছে। ৰকিবুল হুছেইনলৈ মুখ্যমন্ত্ৰীৰ ইমান দৰদ কিয়? এয়া একালৰ বন্ধুত্বৰ প্ৰতিদান নে আন কিবা ৰাজনৈতিক অংগ? পুৰণি গোদামৰ পৰা হিমন্ত দাসৰ সহযোগত নীলোৎপল বৰা, নিউজ18, অসম নৰ্থ ইষ্ট।